किस्मत अच्छा है कि हमको ब्लैक वाला मिल गया प्राइजो तेनेका अकमान हाई है तो मुन्ना भाई पामते एटू 11,000 मान आइबो ना मुन्ना भाई गुड मॉर्निंग गाइज वेलकम बैक टू माय यूट्यूब चैनल आज भाविছোঁ रेक्साक अकणमान मडिफाई करा जाओ ग्राफिक्स तो हो गल तो दुदिनमाনৰ কাৰণে ভাবিছোঁ এডজাষ্ট এটা লগাই চাওঁ আৰু কমেন্ট সেকশনত বহুত কমেন্ট পাইছোঁ যোৱা 1 মান্থৰ পৰা কমেন্ট আহি আছে এডজাষ্ট লগাব লাগে সো আজি ভাবিলোঁ এডজাষ্টটো লগাই দিওঁ বাট বেছি দিন নাৰাখো চাগে বিকজ হন্ডাৰ যেটো স্মুথ যেটো ৰিফাইনমেন্ট ন লং টাইম লাগে এডজাষ্টটো ৰাখিলে হেতু বস্তু নাথাকিব সো এই কাৰণে জাস্ট কেইদিনমানৰ কাৰণে ৰাইট সাইডৰ কাৰণে অকণমান ৰাখিম আৰু তাৰ পিছত লাহেকৈ আকৌ খুলি দিম আকৌ কেতিয়াবা মন গ'লে লগাই ল'ম আৰু তো এতিয়া গৈ আছোঁ মটৰগ্ৰেজত গৈ কিনে চাওঁ কোনটো এডজাষ্ট ভাল লাগে তো সেইটো লগাব লাগিব একচুৱেলি সিঙ্গল সিলিণ্ডাৰ বাইকত এডজাষ্ট লগাই কাৰণে একো লাভ নাই সিঙ্গল সিলিণ্ডাৰত সাউণ্ডটো ইমান ভাল নাহে বাট ইনলাইন 3 আৰু ইনলাইন 4তে বঢ়িয়া লাগে আৰু এডজাষ্টটো লগাৰ পিছত যদি অকণমান টাইম পাওঁ তেতিয়াহ'লে দুই এটা ৰিল বনাই দিম আৰু লাহেকৈ যদি আপোনালোকে এতিয়ালৈ ইনষ্টাগ্ৰামত ফ'ল' কৰা নাই দেন ফ'ল' কৰি ল'ব Bikerimran বুলি আছে तो मोटरगेज आही पाई गलो और इधर हमारा मुन्ना भाई बहुत दिन बाद कैसे हैं मुन्ना भाई का लुक्स देखो हो तो मोटर लगा मीटू अनबॉक्सिंग हो रहा है यहाँ पे ओहो किस्मत अच्छा है कि हमको ब्लैक वाला मिल गया तो भाई साहब ये लगेगा अभी हमारे रेक्सा पे तो ओरिजिनल एडजस्ट खुली दिलो এতিয়া বেণ্ড পাইপটো অলৰেডি বনোৱা আছিল পুৰা যোগাৰ কৰি কেনে R15 ভাৰ্জন 3 যেটো বেণ্ড পাইপ আছে এইটো বেণ্ড পাইপেৰে বনোৱা আছিল R15 V3 বেণ্ড পাইপটো কাটি কেনে অলপ জয়েন কৰি কেনে মিলাব লগা হৈছে फिटिंग करा हो যাব তাৰপিছত আপোনালোকক ভালকে চাউণ্ড ওলাই আছে অলমোস্ট হৈ গ'ল বেছি টাইম নালাগিল বিকজ মই বেণ্ড পাইপ আগতে বনাই ৰাখিছিলোঁ যদি বেণ্ড পাইপটো নবনালোঁ তেতিয়াহ'লে বহুত টাইম লাগে হয় আধা দিনটো গুচি গ'ল হয় তো এইটোৰ কাৰণে যোৱাকালি বহুত টাইম গুচি গৈছে তো আজি 2 মিনিটৰ কাম সোনকালে হৈ গ'ল জাষ্ট বেণ্ড পাইপ লগাইছোঁ স্লিপন লগাই দিছোঁ হৈ গৈছে তো গাইজ ফাইনেলি ৰেক্সাৰ এডজাষ্ট লাগি গ'ল একদম Akrapovic ক'ব গ'লে ফুল চিষ্টেম হয় বিকজ মোৰ স্লিপনৰ ভিতৰতে কেটলিক কনভাৰ্টাৰটো আছিলে আৰু হেডৰ পৰা যিটো আছিলে এইটো গোটেইখিনি বেণ্ড পাইপে হৈ গ'ল ক'ব গ'লে কাৰণ স্লিপন খোলাৰ লগে লগে মইটো বেণ্ড পাইপে হৈ যায় এতিয়া চাওঁ ইয়াতে ক'তো কেটলিক কনভাৰ্টাৰ নাই একদম পুৰা ফুল চিষ্টেম হৈ গ'ল এতিয়া তো সেইটোৰ কাৰণে বহুত লাউড আৰু কালাৰটো একদম বঢ়িয়া কালাৰ হয় মেট ফিনিছ হয় আৰু ওপৰত কাৰ্বন ফাইবাৰ আছে লুকছটো বঢ়িয়া লাগিছে গতিকে আপোনালোকে কমেণ্ট ছেকশ্যনত জনাই দিয়ক লুকছ কেনেকুৱা লাগিছে আৰু বাকী চাউণ্ড আপোনালোকক শুনাই আছোঁ
সব বস্তু ইয়াতে পাই যাব মটৰ গ্ৰেজত আৰু ডিছকাউণ্টো পাই যাব তো ইয়াতে আছে গণেশগুৰি ফ্লাইঅভাৰৰ পৰা নামি কিনে লেফ্ট हैंड साइड है मोटर ग्रेज बुली तो गाइस अभी चलेंगे इसको थोड़ा पेलने के लिए केनेकुआ साउंड है साउंड ओ भाई साहब क्या ही लाउड है गजब वाला लाउड है भाई लाउड হয় ঠিকে কিন্তু বঢ়িয়া এটা বেছ আছে ইয়াৰ আগত যোনটো মই চাইছিলোঁ সেইটো একেবাৰে মানে সাউন্ডটো ফাটি ফাটি আছিলে এনেতো সিঙ্গেল সিলিন্ডাৰ সাউন্ডটো ইমান খাস নহয় তাৰ ওপৰত সাউন্ডটো আৰু বহুত বেয়া সাউন্ড আছিলে বাট এইটোত ধুনীয়া এটা বেছ আছে ইয়াক আনিছিলোঁ একচুৱেলি এইটো কামতে এক্সজষ্ট পকৰনে के लिए পকৰো ভাই সাহেব ওজন আছে নেকি নাই দিয়া খাটা খাটা দেহাটো এনেই বনাইছা নেকি এইখিনি এক্সজষ্ট তোমাৰ কাৰণে একোই নহয় বলা বলা বাকি আপোনালোকে এতিয়া কেনেকা লাগিছে জনাই দিয়ক আৰু প্লিজ অনুগ্ৰহ কৰি কোনো কমেণ্টত গালিৰ বৰ্ষা দিব কাৰণে নাহিব বিকজ মই এইটো লং টাইমৰ কাৰণে লগোৱা নাই জাষ্ট 4-5 দিনৰ কাৰণে সানডে এটা মাৰিম তাৰপিছত খুলি দিম সো ज़्यादा टेंशन नहीं लेने का तो गाइस आज ভিডিওটো এইখিনিয়ে আছিলে বেছি দীঘলীয়া নকৰোঁ ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে নেক্সট ভিডিও অহাৰ লগে লগে আপোনালোকে নটিফিকেশ্যনটো পাই যায় আৰু ছাবস্ক্ৰাইবাৰ বেছি নালাগে 4K হ'বলৈ অনলি 120 লাগে তো সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ক 4K কমপ্লিট হৈ যাব আৰু 5K ছাবস্ক্ৰাইবাৰ হোৱাৰ লগে লগে গিভৱে এটা পাতিম বুলি কৈছিলোঁ তো 5K সোনকালে কৰি দিয়ক গিভৱে পাতি দিম সো আজিৰ কাৰণে আৰু এইখিনি আছিলে লগ পাই আছোঁ নেক্সট ধমাকেদাৰ সানডে ৰাইডত তো আজিৰ কাৰণে টাটা বাই বাই